viewers, আজি আমি আহিছো ফটোশুটৰ কাৰণে মোৰ লগত বাইদেউজনী আছে আৰু লগত আছে আমাৰ কেমেৰামেন পৰাক তো আমি দুটা আজি বগা বগা পিন্ধিছো নাজানো কেনেকুৱা ধৰণৰ ফটো আহিব আপোনালোকক ভিডিঅৰ মাজত মই দেখুৱাম আপোনালোকৰ ভিডিঅ' কোৱালিটি আৰু ভিডিঅ'বিলাক মানে ফটোবিলাক কেনেকুৱা হয় সেইটো আপোনালোকক দেখুৱাম আজি মই ফটো উঠিবৰ কাৰণে আহিছো ভিডিঅ'ৰ কাৰণে আচলতে নহয় ভাবিলোঁ যে বাইদেউজনী মই পাইছোঁ দুদিন ধৰি কৈ আছোঁ বাইদেউজনী আজি ফ্ৰী আছে সেইটো কাৰণে মোক আজি সময় দিছে সেইটো কাৰণে আজি ফটো উঠিবৰ কাৰণে আহিছোঁ চাৰিওফালে দেখিছে ধুনীয়া পৰিৱেশ তো ইয়াত ফটো উঠিম বহুত ভাল লাগিছে নাজানো ফটোবিলাক কেনেকুৱা হয় আমাৰ কেমেৰামেন ফটোগ্ৰাফাৰ আছে নতুনকৈ তো ভিডিঅ'বিলাক মানে ফটোবিলাক কেনেকুৱা হয় আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব আৰু লগতে ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব দেই
Hey viewers, so our photo shoot hoy gol bairo jani aru moi koi asu eta hondia hole dekhile na janu photo bila kenoka hoise bhale hoise sake apnalok kenoka hoise janai dibo commentot aru lagote bhal jodi lagise like to koribo nishchoy aru beshi jodi bhal lagise amar bairo ar muk etia hole channel to subscribe koi dibo aru kiba eta dhunia comment dibo aru bairo ar muk arane dei bye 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 bye.